দক্ষিণ ভাৰতৰ কেৱল ৰাজনীতি সলনি হোৱা নাই, সলনি হৈছে অৰ্থনীতি, শিক্ষা অথবা স্বাস্থ্য ব্যৱস্থা। দক্ষিণ ভাৰত কেৱল বিজেপি মুক্ত হোৱা নাই, আগবাঢ়িছে দৰিদ্ৰতা আৰু অনগ্ৰসৰতা মুক্তিৰ দিশেও। কেৱল ৰাজনৈতিকভাৱেই নহয়, অৰ্থনৈতিক আৰু সামাজিক ক্ষেত্ৰতো সলনি হৈছে দক্ষিণ ভাৰত। শেহতীয়া পাঁচ ৰাজ্য নিৰ্বাচনৰ পাছতেই চৰ্চালৈ আহিছে উত্তৰ ভাৰত আৰু দক্ষিণ ভাৰতৰ পৃথক ৰাজনৈতিক প্ৰেক্ষাপটৰ প্ৰসংগ। কাৰণ শেহতীয়া নিৰ্বাচনৰ পাছতেই উত্তৰ ভাৰতত সবল সাংগঠনিক খোপনি পুতি ল'বলৈ সক্ষম হ'ল বিজেপি। উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, ৰাজস্থান, ছত্তীশগড়ৰ ক্ষমতালৈ আহি এক প্ৰকাৰে সমগ্ৰ উত্তৰ ভাৰত নিজৰ দখললৈ আনিলে বিজেপিয়ে। কিন্তু সমান্তৰালভাৱে দক্ষিণ ভাৰতত ধূলিচ্ছাত হ'ল দলটো। কেৰালা, তামিলনাডু, কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশ আদি দক্ষিণ ভাৰতৰ কোনো এখন ৰাজ্যতেই থিতাপি ল'বলৈ সক্ষম নহ'ল বিজেপি। উত্তৰ ভাৰত দখলৰ বিপৰীতে দক্ষিণ ভাৰতত ধন্য হ'ল বিজেপি। শেহতীয়া নিৰ্বাচনৰ পাছত উত্তৰ ভাৰত আৰু দক্ষিণ ভাৰতৰ এই পৃথক ৰাজনৈতিক প্ৰেক্ষাপটক লৈ এতিয়া তুমুল চৰ্চা। কিন্তু উত্তৰ ভাৰত আৰু দক্ষিণ ভাৰতৰ মাজত পাৰ্থক্য ইমানেই নে? টুইটাৰত উত্তৰ ভাৰত আৰু দক্ষিণ ভাৰতৰ পাৰ্থক্য ব্যাখ্যা কৰি সাংবাদিক ৰাজদীপ সৰদেশাই উল্লেখ কৰিছে জনমৰিয়াই শিক্ষিতৰ হাৰ, দৰিদ্ৰতাৰ হাৰৰ প্ৰসংগ। কাৰণ দক্ষিণ ভাৰতৰ ৰাজ্য কেৰালাৰ 2021-22 বৰ্ষত জনমৰিয়াই 2,28,767 টকা, তামিলনাডুৰ জনমৰিয়াই 2,73,288 টকা, একেদৰে কৰ্ণাটকৰ 3,01,673 টকা, অন্ধ্ৰপ্ৰদেশৰ 2,19,518 টকা আৰু তেলেংগানাৰ জনমৰিয়াই 3,08,732 টকা। বিপৰীতে উত্তৰ ভাৰতৰ ৰাজ্য উত্তৰ প্ৰদেশৰ জনমৰিয়াই 79,792 টকা, বিহাৰৰ জনমৰিয়াই 49,470 টকা, মধ্যপ্ৰদেশৰ জনমৰিয়াই 1,40,583 টকা আৰু ৰাজস্থানৰ জনমৰিয়াই 1,56,149 টকা। এইবাৰ মন কৰক বহুমাত্ৰিকভাৱে দৰিদ্ৰ জনসংখ্যাৰ তথ্যলৈ। নীতি আয়োগৰ তথ্য অনুসৰি দক্ষিণ ভাৰতৰ কেৰালাত বহুমাত্ৰিকভাৱে দৰিদ্ৰ জনসংখ্যাৰ হাৰ 0.55%, তামিলনাডুত 2.2%, কৰ্ণাটকত 7.57% আৰু তেলেংগানাত 5.88%। কিন্তু তাৰ বিপৰীতে উত্তৰ ভাৰতৰ উত্তৰ প্ৰদেশত বহুমাত্ৰিকভাৱে দৰিদ্ৰতাৰ হাৰ 22.93%, ছত্তীশগড়ত 16, বিহাৰত 33, মধ্যপ্ৰদেশত 20% আৰু ৰাজস্থানত 15%। একে সময়তে দক্ষিণ ভাৰতৰ কেৰালাত শিশুৰ মৃত্যুৰ হাৰ 4.4, কিন্তু উত্তৰ ভাৰতৰ উত্তৰ প্ৰদেশত শিশুৰ মৃত্যুৰ হাৰ 50.4। একেদৰে শিক্ষিতৰ হাৰতো আগুৱাইছে দক্ষিণ ভাৰত। দক্ষিণ ভাৰতৰ কেৰালাত শিক্ষিতৰ হাৰ 94%, তামিলনাডুত 80% আৰু কৰ্ণাটকত 75%। বিপৰীতে উত্তৰ ভাৰতৰ উত্তৰ প্ৰদেশত শিক্ষিতৰ হাৰ 68%, বিহাৰত শিক্ষিতৰ হাৰ 62% আৰু মধ্যপ্ৰদেশত শিক্ষিতৰ হাৰ 69%। ৰাজনৈতিক মানচিত্ৰত এতিয়া দুখন ভাৰত, এখন গেৰুৱা উত্তৰ ভাৰত আৰু আনখন বিজেপি মুক্ত দক্ষিণ ভাৰত। ইয়াৰে এখনে অৰ্থনৈতিক, শিক্ষা, স্বাস্থ্যত শক্তিশালী ভেটি স্থাপন কৰিবলৈ সক্ষম হৈছে। ৰাজনৈতিক প্ৰেক্ষাপটে পৃথক কৰা এই দুই ভাৰতৰ মাজত দেৱাল নহয়, স্থাপন হওক এখন এখন শক্তিশালী দলং। নিউজ ডেস্ক ৰিপৰ্ট, দা ক্ৰছ কাৰেণ্ট।